এটেনশ্যন ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰীকৈ আপোনাৰ স্বাস্থ্য বিভাগত কি ঘটি আছে আপুনি জ্ঞাতনে মই এতিয়া উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ কৃষ্ণাইত আৰু কৃষ্ণাইৰ এইখন হৈছে কৃষ্ণাই ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ আৰু এই স্বাস্থ্যকেন্দ্ৰখনতে ঘটি আছে কেতবোৰ ঘটনা এগৰাকী ইয়াৰ যি চিকিৎসক নন্দ কুমাৰ নাথ ঊনৈছ তিনি দুহেজাৰ চৌব্বিছ অৰ্থাৎ মাৰ্চ মাহৰ ঊনৈছ তাৰিখে বদলীকৰণ হৈছিলে এইচকৰ এইগৰাকী চিকিৎসকৰ যেতিয়া বদলি হৈছিলে মাৰ্চ মাহৰ ঊনৈছ তাৰিখে কিন্তু এইগৰাকী চিকিৎসকে এতিয়ালৈকে যিটো আৱাসৃহ আছে চৰকাৰীভাৱে লাভ কৰা যিটো আৱাসগৃহ এই আৱাসৃহটো কিন্তু এতিয়ালৈকে এৰি দিয়া নাই আৰু যাৰ ফলত এৰি নিদিয়াৰ ফলত কিন্তু ইয়াৰে যি ৰোগীসকল আছে স্থানীয় ৰোগীসকলৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে কাৰণ নিশা আহিলে ইয়াতে চিকিৎসক নাপায় স্থানীয় ৰোগীসকলে আৰু যাৰ ফলত আচলতে এই বিষয়ে জিলা স্বাস্থ্য বিভাগক বাৰম্বাৰ অনু কৰাৰ পিছতো কিন্তু ইতিমধ্যে জিলা স্বাস্থ্য বিভাগে সলজ্জভাৱে আত্মসমৰ্পণ কৰিছে এইগৰাকী নন্দ কুমাৰ নাথৰ যিগৰাকী চিকিৎসক চিকিৎসকগৰাকীৰ সন্মুখত কাৰণ চিকিৎসকগৰাকী এইগৰাকী চিকিৎসক যিগৰাকী চিকিৎসকক মাৰ্চ মাহতে ইয়াৰ পৰা বদলি কৰা হৈছিলে ইয়াৰ যি নিৰ্দেশনা পত্ৰ এইখন মোৰ হাতত আছে আৰু তাৰ পিছতো এই চিকিৎসকগৰাকীক এই চিকিৎসালয়খনৰ পৰা আচলতে য'ত বদলি কৰা হৈছিলে তাত তেখেতে ইয়াৰ পৰা যোৱা নাই বা ইয়াৰ পৰা তাক নিয়াৰ ক্ষেত্ৰত এই চিকিৎসকগৰাকীক নিয়াৰ ক্ষেত্ৰত জিলা স্বাস্থ্য বিভাগে সক্ষম হোৱা নাই যাৰ ফলত জিলা স্বাস্থ্য বিভাগে ইতিমধ্যে হাত দাঙি দিয়া বুলি আমি খবৰ লাভ কৰিছোঁ আৰু কিহৰ কাৰণে আচলতে এনেকুৱা ধৰণৰ ঘটনাবোৰ সংঘটিত হৈছে তাক লৈ কিন্তু প্ৰশ্ন উত্থাপিত হ'ব ধৰিছে কাৰণ এজন সাধাৰণ চিকিৎসক হৈ কাৰ আশীৰ্বাদত এনেকুৱা ধৰণৰ কামবোৰ কৰি আছে সকলোবোৰ জানিম স্থানীয় লোকসকল আছে তেখেতসকলৰ সৈতে আমি কথা পাতিম এই স্থানীয় লোকে এইবোৰ অভিযোগ আনিছে আৰু আমাৰ হাতত দাখিল কৰিছে আৰু সেই অভিযোগমৰ্মে আমি আজি ইয়াতে আহি উপস্থিত হৈছোঁ এই চিকিৎসা স্বাস্থ্য খণ্ডত আৰু স্থানীয় লোকসকল যিহেতু আছে তেখেতসকলৰ পৰা মই জানিব বিচাৰিম আচলতে ঘটনাটো কি হৈছিল এখন এইখন আমি পাইছোঁ বৰ্তমান ইয়াতে ঊনৈছ তিনি দুহেজাৰ চৌবিছতে আচলতে নন্দ কুমাৰ নাটক বদলি কৰা হৈছিলে কিন্তু তেখেতে ইয়াৰ পৰা যোৱা নাই নে কি হয় তেওঁ মানে মানে ইয়াৰ ইমান মানে দুই নম্বৰী ডক্টৰ এটা এজন হয় আমাৰ ইয়াতে যিটো অ' টি পিৰ কালেকশ্যন হয় সেই কালেকশ্যন তেওঁ অকলে দিনত কালেকশ্যন দিনে ল'ব আকৌ দিনে ভাষাটো বনায় সেইটো কালেকশ্যন সি বজোপ্ত কৰি থয় আকৌ লোকেল যিখিনি আমাৰ ডেভেলপমেণ্টৰ কাৰণে যিটো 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 পইচা পায় সেইটো আত্মহাত কৰে নেকি কৰে সেই সি আম্মহাত কৰে আকৌ যিটো আমাৰ ডেভেলপমেণ্টৰ পইচা আহে গোটেই কোনো কাম কাজ নকৰে সেইটো মাত্ৰই ভাচাৰ বনায় সেইবিলাক লৈ আমি বহুত কমপ্লেইন কৰাৰ পিছত মেজিষ্টেট ইনকুৱাৰী হ'ল মেজিষ্টেট ইনকুৱাৰী হোৱাৰ পিছত মেজিটেচন কমিটিৰ মানুহবিলাক আছে তেওঁলোকে মিটিং কৰিলে মিটিং কৰি আকৌ হাই লেভেল ডিষ্ট্ৰিক্ট লেভেলত কমপ্লেইন কৰাৰ পিছত তেওঁ বদলীকৰণ হ'ল কিন্তু বদলীকৰণ হোৱাৰ পিছতো তই আজিৰ তাৰিখতো তেওঁ ৰুমটো কোনো ৰুম এৰা নাই তেওঁ অপৰ লেভেলত কিবা দূৰ মানে লাখ লাখ টকা কিবা লেনদেন কৰি আমাৰ আমাৰ কৈ আছে মোক কোনে বদলি কৰিব কোনে বদলিব নোৱাৰে দুই চাৰি লাখ টকাৰ লেনদেন সেইবাবে বদলি কৰে ষ্টে' কৰাৰ কাৰণে সি দৌৰি আছে ষ্টে কৰি আকৌ ইয়াত আহিব সেই হ'ল কথা দন কেয়াৰ এগৰাকী ডক্টৰ ডন ৰূপী ডক্টৰ বুলি ক'লে ভুল কৰা নহ'ব কাৰণ যিখিনি কৰ্মকাণ্ড আমি শুনিলোঁ তেখেতে কাকো খাতিৰ নকৰে কিহৰ কাৰণে কাৰ আশীৰ্বাদ আছে এইগৰাকী ডক্টৰৰ কি সন্দেহ কৰে আশীৰ্বাদ বুলি ক'লেতো নিৰ্দিষ্ট আঙুলি তই ক'ব নোৱাৰোঁ কিন্তু ঘটনা হ'ল আজিকালি আশীৰ্বাদবিলাকতো তেনেকেই আমি সকলোৱে বুজিবৰ কাৰণে বাধ্য হওঁ যিটো ওপৰ মহলা বুলি কয় সেইটো ওপৰ মহলাটো ক'ত আছে সেইটো আপোনালোকে সকলোৱে জানে বা আমি সকলোৱে জানো নিশ্চয় সেই ডিপাৰ্টমেণ্টৰে কোনোবা বিষয়াক উচ্চবয়স্ত বিষয়াক তেওঁ মানে সেইবিলাক মেনেজ কৰি টকা পইচা দি আজিৰ তাৰিখত ইয়াতে দবাই আছে য'ত মানে জিলা প্ৰশাসন বা জিলা স্বাস্থ্য বিভাগে এইটো মানে হাত দাঙি দিব লগা হৈছে গতিকে এইবিলাক কথা আৰু আমি বহুত ক'লোঁ বহুত মানে জিলা প্ৰশাসন প্লাছ আমি জিলা স্বাস্থ্য বিভাগক জনালোঁ তাৰ কোনো সুফল নাই সেইটো মানে নিশ্চয়কৈ নিশ্চয়কৈ আপোনাক অকণমান আগবাঢ়ি আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ এটা অভিযোগ উত্থাপন হৈ আহিছে যে ৰাতিৰ ভিতৰত ৰাতিৰ ভাগত যদি এই নন্দ কুমাৰ নাথে মানে ৰোগীক চাব লগা হয় তেখেতে পইচা বিচৰা বুলি এক অভিযোগ উঠিছে কিমান দূৰ সত্য হাণ্ড্ৰেড পাৰ্চেণ্ট সত্য পইচা লোৱাৰ প্ৰমাণ যদি বিভাগীয় কৰ্তৃপক্ষক দিব লাগে আমাৰ হাতত নিশ্চয় আছে পইচা লোৱাৰ প্ৰমাণ আছে তেওঁ ৰোগী যে নাচায় ৰাতি হ'লে যে ৰোগী নাচায় আচলতে এইবিলাক এটা পগলা আধা পগলা সেই মানুহজন মানে অ' টি পিৰ পৰা কোনো পইচা নাই তে মই আজি চৰকাৰক ক'ব বিচাৰিছোঁ হে প্ৰভু ঈশ্বৰ কৃষ্ণাইবাসী ৰাইজৰ হৈ আবেদন জনাওঁ চৰকাৰক আমাৰ এই হস্পিটেলখনৰ পকলা আধা পকলা ডক্তৰজনক ইয়াৰ পৰা গুচাই দি নতুন চিকিৎসকগৰাকীক আমাৰ ৰুমত থাকিবলৈ জাগা দি কৃষ্ণাইবাসী ৰাইজৰ উপকাৰ কৰক হে প্ৰভু ঈশ্বৰ চৰকাৰ ধন্যবাদ

এনেকুৱা ধৰণৰ ঘটনা এই স্বাস্থ্য বিভাগটোত ঘটি আছে আৰু যাৰ খবৰ আচলতে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে পাইছেনে নাই তাক লৈও কিন্তু প্ৰশ্ন উত্থাপন কৰিছে স্থানীয় ৰাইজে আৰু এগৰাকী ডক্টৰৰ এগৰাকী চিকিৎসকৰ এনেকুৱা ধৰণৰ নাভোদ নাচুত কাণ্ডই চকু কপালত তুলিছে কৃষ্ণাইবাসীৰ তেখেতসকলে বিচাৰিছে স্বাস্থ্য বিভাগে স্বাস্থ্য মন্ত্ৰীয়ে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰক আৰু এইগৰাকী চিকিৎসকৰ বিৰুদ্ধে যি বিহিত ব্যৱস্থা সেয়া অতি সোনকালে গ্ৰহণ কৰিব লাগে